আৰু এতিয়া নিমাতীঘাটৰ পৰা কমলাঘাটলৈ কিমান সময় লাগে? মেক্সিমাম আপোনাৰ এঘণ্টামান লাগে। এঘণ্টা? অঁ, আগৰ টাইমে একেই আছে নেকি? এতিয়া আজিকালি বেছি লাগে? মানে আপোনাক এনে টাৰ্ণিং যদি ঘূৰিবলগীয়া হ'লে হয়তো বেছিও সময় লাগে। এতিয়া চিধা গ'লে মানে কম সময় লয়, আপোনাৰ 45 মিনিটো লাগে চিধা গ'লে। এনেই টাৰ্ণিং ঘূৰোতে আপোনাৰ 1.5 ঘণ্টামান। আৰু কেতিয়াবা শুনিব পাওঁ মাজত নাও লাগি ধৰিছে বুলি, এইটো কি কাৰণে হয়? জাহাজ লাগি ধৰে বুলি যে? এইটো আপোনাৰ কি হয়, য'ত মানে কোনোবা মানে জেগাত আপোনাৰ বাম পৰেতো, বাম পৰিলে মানে কুঁৱলীবিলাকত ধৰিব নোৱাৰিলে মানে নাওখন মানে উটি যাবলগীয়া হয়, তেতিয়া মানে লাগি ধৰে।